Hello everyone, ভালে আপোনালোকক ৰাখা কৰিছো আপোনালোক বহুত বেছি ভাল কৈ আছে আৰু বৰ্তমান লৈ আহিছো মই ৰিবনৰে কৰা হেন এমব্ৰয়ডাৰী সাদৰ মেখেলা এজোৰ কেনেকুৱা ধৰণেনো মই সাদৰ মেখেলা জুৰত ফুল বাছিছিলো চাওছো নাহক এপা ফুলপা কমপ্লিট হৈছে ইয়েলো কালারৰ জিপা ইয়াত এনেকে ৰং মিলাই দিছো এপা ব্লু কালার ইয়াতো এনেকে ৰং মিলাই দিছো আৰু কাপোৰজোৰ সম্পূৰ্ণ হোৱাৰ পাছত চাওকচোন দেখিবলৈ এনেকুৱা লাগিছে খুব সিম্পলকে কাপোৰজোৰ মই চিলাইছিলো ব্লু আৰু ইয়েলো কালারৰ ফুল ৰাখিছো আৰু বেছি ডিজাইন কৰা নাই খুব সিম্পলকে ৰাখিছো আৰু এয়া চাওক ফুলবোৰ আৰু এখন হৈছে সাদৰখন সাদৰখনটো হেনেকে এপাহ এপাহকে ফুল বাছি দিছো মাজত দিয়া নাই ইয়া চাওক আৰু এই ভিডিঅটো যদি ভাল লাগিছে আপোনালোকৰ কাপোৰযোৰ যদি ভাল লাগিছে লাইক এটা কৰি দিব আৰু নতুন কোনোবাই চাই আছে যদি প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আৰু আপোনালোকে মোক ইমান মৰম দিছে আগলৈও মোক এনেকে মৰম দি যাব আৰু ভিডিঅটো ইমানতে সামৰণি মাৰিবলৈ লৈছো আপোনালোকে সদায় হাঁহি থাকক সুস্থ থাকক হেয়ে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো আৰু ইমান দেৰি মোৰ ভিডিঅটো চোৱাৰ কাৰণে আপোনালোক সকলোলৈকে বহুত বহুত ধন্যবাদ থেংক ইউ ফৰ ৱাচিং বাই বাই